Hello students, welcome to Pranjal's tutorial. আজি আমি ডিসকাস কৰিম ক্লাস 9 অৰ কম্পিউটাৰ সায়েন্সৰ 5th chapter that is ethics in IT. এই চ্যাপ্টাৰটোত আমি মেজৰ ইথিক্যাল ইস্যুজ খিনি ডিসকাস কৰিম. যদি ভিডিওটো চাই ভাল লাগে তেন নিশ্চয় মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লবা. Now one of the major ethical issues in IT sector is plagiarism. So plagiarism কি হয়? Plagiarism এটা major ethical issue হয় IT sector. Plagiarism কাক কোৱা যায়? যেতি আমি বেলেগ এজন অথৰ ল্যাঙ্গুৱেজ thoughts ideas but their expressions kini nijor hisabe ami use koru without taking their permission, that is known as plagiarism. So belagor kaam eta loi pela jodi ami nijor hisabe tak represent korim teon permission nohua ke tetale hetu ki koa jaba, that is known as plagiarism. Dhoilwa ami jodi eta wikipedia article nijor assignment ot use koru, source to mention nokare kopa ami he article to copy korisu without giving any citation, that is known as what? That is known as plagiarism. বেলেগে কম্পোজ কৰা মিউজিক এটা যদি আমি লৈ পেলা নিজৰ কামত আমি ইউজ কৰো, নিজৰ মিউজিকত যদি আমি হে মিউজিকটো ইউজ কৰো, that is also known as plagiarism. So যদি আমি প্ৰপাৰ পাৰমিশন নলকে বেলেগৰ কাম এটা নিজৰ বুলি ৰিপ্ৰেজেন্ট কৰো, হেতুক আমি কি বুলি কম? that is known as plagiarism. So বেলেগে লেখা পয়েম এটা যদি আমি নিজৰ বুলি মেগাজিনত পাবলিশ কৰি দিও, that is also known as what? That is also known as plagiarism. Now types of plagiarism, এটি আমাৰ টোটাল 4টা টাইপৰ plagiarism আছে. প্ৰথমটো হৈছে ডাইৰেক্ট plagiarism, সেকেন্ডটো mosaic plagiarism, থাৰ্ডটো হৈছে self plagiarism আৰু ফোৰ্থটো হৈছে accidental plagiarism. যদি ডাইৰেক্ট plagiarism থাকে তাত আমি ডাইৰেক্টলি হুবহু গুটে বস্তুটোকে আমি কপি মাৰি দিও. সো বেলেগৰ যোনটো ওয়ার্ক থাকিব তাত আমি লাইন বাই লাইন প্ৰতিটো শব্দ আমি as it is কপি মাৰি দিম আৰু আমি কোনো ধৰণৰ সাইটেশন প্ৰভাইড নকৰো. কোনো আমি কোপৰা হে প্যাৰাগ্ৰাফ টু উঠাইছো বা হে সেন্টেন্স টু উঠাইছো বা আমাৰ কন্টেন্টটো কোপা উঠোৱা আছে, আমি কোনো ধৰণৰ একনলেজমেন্ট আমি প্ৰভাইড নকৰো. আমি ডাইৰেক্টলি বেলেগৰ কাম এটা as it is ইউজ কৰি দিও, নিজৰ হিচাপে ৰিপ্ৰেজেন্ট কৰি দিও. that is known as what? That is known as direct plagiarism. mosaic plagiarismত আমি গুটে ওয়ার্কটো কপি নকৰো, বাট আমি এটা প্যাৰাগ্ৰাফ বা এটা সেন্টেন্স কপি কৰো আৰু আমি হে সেন্টেন্সটো বা প্যাৰাগ্ৰাফটো কোপা কপি কৰিছো তাৰ আমি কোনো source to provide নকৰো. So যদি গুটে ওয়ার্ক টু কপি কৰা যায়, that is known as direct plagiarism. Direct plagiarism ত লাইন বাই লাইন word by word প্ৰতিটো বস্তু কপি কৰা হয়. mosaic plagiarism ত জাস্ট আমি এটা পাৰ্ট হে কপি কৰো. self plagiarism ত আমি আমাৰ পুৰণা আগৰ কামৰ পৰা আমি কপি মাৰো. ধৰিলা এজন ষ্টুডেন্টে যেমা দুখন ৰিসাৰ্চ পেপাৰ প্ৰেজেন্ট কৰিছে, তেওঁ কি কৰিলে যোনখন সেকেন্ড ৰিসাৰ্চ পেপাৰ আছে হে সেকেন্ড ৰিসাৰ্চ পেপাৰখনত তেওঁ ফাৰ্স্ট ৰিসাৰ্চ পেপাৰখনৰ পৰা গুটে বস্তুটো কপি মাৰি দিলে. এটা এটুক আমি কি বুলি কম? that is known as self plagiarism. তেওঁ আগৰ যোনটোখন ফাৰ্স্ট পেপাৰ আছিল হে ফাৰ্স্ট পেপাৰৰ পৰা গুটে বস্তুখিনি কপি মাৰি পেলা তেওঁ সেকেন্ড পেপাৰত ৰিপ্ৰেজেন্ট কৰিলে, that is known as self plagiarism. So আমি আমাৰ পুৰণা এটা কামৰ পৰা কপি মাৰো আৰু আমি হে কামটো নতুন কামটোত আমি ৰিপ্ৰেজেন্ট কৰি দিও. নেক্সট হৈছে accidental plagiarism. in accidental plagiarism আমি ভুলতে আমাৰ পৰা plagiarism হৈ যায়. কেতিয়াবা আমি সোর্সটো মেনশন কৰিব পাহৰি যাও, কেতিয়াবা আমি কোটেশন মার্কস ইউজ কৰিব থাকি যায় আমাৰ. সো এনেকা টাইপত ভুলতে আমাৰ পৰা কি হয়? আমাৰ পৰা plagiarism কন্ডাক্ট হৈ যায়. তেনেকা এটা plagiarismক আমি কি বুলি কওঁ? that is known as accidental plagiarism. So total এই 4টা টাইপৰে plagiarism থাকে. Next, ways to avoid plagiarism. এটা আমি plagiarism কেনেকৈ এভয়েড কৰিব পাৰিম? প্ৰথমটো হৈছে cite your source. সো কোপা আমি বস্তুটো কপি মাৰিছো, আমি হে সোর্সটো মেনশন কৰিব লাগিব. আমি কোনখন বুকৰ পৰা কন্টেন্টটো লৈছো, কোনজন ৰাইটাৰ হয় বুকখনৰ, কোনটো পেজত আছে হে বস্তুটো গুটেখিনি ইনফৰমেশনস আমি প্রভাইড কৰিব লাগিব. that is known as cite your source. সেকেন্ডটো হৈছে include quotation. যেতিয়া আমি বেলেগ কিবা এটা বস্তু বেলেগৰ পৰা কপি মাৰো, আমি হে বস্তুটো সদায় কোটেশন মাৰ্কৰ ভিতৰত লিখিব লাগে. সো তোমালোকে ডাবল কোটেশনৰ ভিতৰত হে বস্তুটো ইনক্লুড কৰিবা, তেতিয়া plagiarism নহয়. থাৰ্ডটো হৈছে paraphrasing. Paraphrasing means rewriting the same content using our own words. তো নিজৰ ভাষা ইউজ কৰি পেলাই আমি সেই সেম কন্টেন্টটোকে ৰিপ্ৰেজেন্ট কৰিম. ইয়াত আমি ল্যাঙ্গুৱেজটো চেঞ্জ কৰি দিম, আমি নিজৰ ল্যাঙ্গুৱেজ ইউজ কৰিম. অৰিজিনাল যোনজন ৰাইটাৰ আছে তেওঁ কন্টেন্টটোকে আমি নিজৰ ভাষাত আমি লিখিম. সো আইডিয়াটো একে থাকিব, খালি ল্যাঙ্গুৱেজটো চেঞ্জ হৈ যাব. খালি এই প্যাৰাফ্ৰেজিং কৰোঁতে আমি কেয়াৰফুল থাকিব লাগিব, কাৰণ যদি আমি ৰাইট ধৰণে প্যাৰাফ্ৰেজিং নকৰো তেতিয়ালে হেতু প্লেগিয়াৰিজমে কনসিডাৰ কৰা যাব. লাষ্টটো হৈছে প্ৰেজেন্ট ইয়োৰ ওন আইডিয়াস. বেলেগৰ পৰা আইডিয়া কপি মাৰাতকে সদায় আমি কি কৰিব লাগে? আমি ট্ৰাই কৰিব লাগে যে আমি নিজৰ আইডিয়াটো প্ৰেজেন্ট কৰো. সো নিজে ৰিপ্ৰেজেন্ট কৰিবলৈ ট্ৰাই কৰিব লাগে, নিজৰ ওন আইডিয়াছৰ ওপৰত ওয়ার্ক কৰিব লাগে, তেতিয়া কোনো ধৰণৰ প্লেগিয়াৰিজম হোৱাৰ চান্স নাথাকে. সো এই 4টাই আছিল ways to avoid plagiarism. প্ৰথমটো হৈছে cite your source, সেকেন্ডটো হৈছে include quotation, third is paraphrasing, and lastটো হৈছে present your own ideas. আশা কৰোঁ তোমালোকে what is plagiarism, what are the different types of plagiarism, and how to avoid plagiarism এই 3টা কন্টেন্ট বুজি পালা. যদি ভিডিওটো চাই ভাল লাগে দেন নিশ্চয় মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা, ভিডিওটো লাইক এটা কৰি দিবা. See you in the next video. Thank you for watching the video.